সাবস্ক্রাইব করক টিকেমাইন্ড চ্যানেলক আর বেল বটন দবাওক যাতে ভিডিও নোটিফিকেশন সকলকে আগত পায়। নমস্কাৰ বন্ধু বান্ধৱীসকল, ভিডিঅ'টোৰ আৰম্ভণিতেই আপোনালোকক সকলোকে সুপ্ৰভাত। আজিৰ দিনটো আপোনালোকৰ যাতে ভালে কুশলে যায় তাৰেই কামনা কৰিছোঁ। আগবাঢ়িছোঁ প্ৰথমটো খবৰৰ ফালে। প্ৰথমটো খবৰ খুবেই ভাল খবৰ। অসমৰ যিমানবোৰ কৃষক আছে সকলোবোৰ কৃষককে এতিয়া চৰকাৰৰ তৰফৰ পৰা 2 লাখ টকাকৈ লোন প্ৰদান কৰিব। তো বন্ধু বান্ধৱীসকল, অসমৰ মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল ডাঙৰীয়াদেৱে ঘোষণা কৰিছে আমাৰ অসমৰ কৃষকসকলক 0 ইণ্টাৰেষ্টত অৰ্থাৎ এটকাও সুত নোলোৱাকৈ 2 লাখ টকালৈকে ঋণ প্ৰদান কৰিব। তো বন্ধু বান্ধৱীসকল, ঋণটো কেনেকৈ আপোনালোকে লাভ কৰিব, কোন বেংকৰ জৰিয়তে দিব, ইয়াৰ বিষয়তে উল্লেখ কৰা নাই। কিন্তু বন্ধু বান্ধৱীসকল, যেতিয়াই নেকি ক'ব যে কেনেকৈ এপ্লাই কৰিব লাগিব, ক'ৰ পৰা এপ্লাই কৰিব লাগিব, কি কৰিব নালাগিব, মই সকলোবোৰ কথা আপোনালোকক জনাই যাম। গতিকে সেইবাবে আপোনালোকে এই চেনেলটোৰ লগত জড়িত হৈ থাকিব। তো বন্ধু বান্ধৱীসকল, এইখিনিতে বাৰু আপোনালোকে কমেণ্ট কৰি জনাওকচোন, সেই 2 লাখ টকাটো যদি কেনেকৈ এপ্লাই কৰিব লাগে তাৰ পদ্ধতিৰ বিষয়ে যদি সৰ্বানন্দ সোণোৱাল ডাঙৰীয়াদেৱে জনায়, তেনেহ'লে আপোনালোকক মই ভিডিঅ'ৰ জৰিয়তে জনাব লাগিব নে নালাগিব, মোক কমেণ্ট কৰি জনাব, যাতে মই পিছলৈ ভিডিঅ' বনাব পাৰোঁ ইয়াৰ ওপৰত। তো বন্ধু বান্ধৱীসকল, আগবাঢ়িছোঁ দ্বিতীয়টো খবৰৰ ফালে। দ্বিতীয়টো খবৰৰ ফালে আগবঢ়াৰ আগতে ভিডিঅ'টোত কৈ দিব এটা সুন্দৰকৈ লাইক। লাইকৰ টাৰ্গেট বেছি নাৰাখোঁ, মাত্ৰ 2000টা ৰাখিছোঁ। লগালগ লাইক এটা কৰি দিব, লাইকৰ টাৰ্গেটটো কমপ্লিট কৰি দিব। আগবাঢ়িছোঁ দ্বিতীয়টো খবৰৰ ফালে। 1 ফেব্ৰুৱাৰীৰে পৰা অৰ্থাৎ কাইলৈৰ পৰা আমাৰ অসমত 5টা নিয়ম সাল সলনি হ'ব। আপোনালোকে পালন কৰিব লাগিব 5টা নিয়ম। সেই 5টা নিয়ম আপোনালোকৰ বাবে ভাল হ'ব, বেয়া হ'ব পাৰে। এনেই মই থুলমূলকৈ কৈ দিছোঁ, 5টা খবৰৰ ভিতৰত LPGৰ দাম কম বেছি হ'ব পাৰে, বাজেট গ্ৰহণ কৰিব কাইলৈ, লগতে পেট্ৰল ডিজেলৰ দাম বৃদ্ধি হ'ব, ফাষ্টেগৰ বাধ্যতামূলক হ'ব, আৰু অন্যহাতে ATMৰ পৰা পইচা উলিওৱাৰ ক্ষেত্ৰত নিয়ম সাল সলনি হ'ব। তো বন্ধুসকল, ইয়াৰ ওপৰত মই এটা বিস্তাৰিতভাৱে ভিডিঅ' বনাম মোৰ 2nd চেনেলত। তো যদি মোৰ 2nd চেনেলটো আপোনালোকে ছাবস্ক্ৰাইব কৰা নাই, আপোন নিউজ সেইটো ছাবস্ক্ৰাইব কৰি ল'ব, তাত মই সুন্দৰ সুন্দৰ ভিডিঅ' আপলোড কৰি থাকোঁ। বন্ধুসকল, আগবাঢ়িছোঁ ইয়াৰ 5ৰটো খবৰৰ ফালে। আপোনালোকক যদি কোনোবাই কয় যে 12,000 টকা দিয়া আৰু 25 লাখ টকা লৈ যোৱা, আপোনালোকে বাৰু কি কৰিব? তেওঁক 12,000 টকাটো দি 25 লাখ টকাটো ল'ব নে নল'ব? বা মই যদি আপোনালোকক ক'লোঁ যে মোক 12,000 টকা দিয়ক, মই আপোনালোকক 25 লাখ টকাকৈ প্ৰদান কৰিম, আপোনালোকে বাৰু মোক 12,000 টকাটো দিব নে নিদিব? তো আপোনালোকে ডেফিনেটলি দিব, কাৰণ 12,000 বিনিময়ত আপোনালোকে 25 লাখ পাব, নহয় জানো? তো বন্ধু বান্ধৱীসকল, তেনেধৰণৰে কিছু ফোন কল আহিছে আমাৰ অসমৰ বহুতো মানুহলৈ, আৰু ফোন কলৰ জৰিয়তে কৈছে যে মোক 12,000 টকা দিয়ক আৰু আপোনালোকে লাভ কৰিব 25 লাখ টকাৰ এক সাহাৰ্য। কিন্তু বন্ধু বান্ধৱীসকল, মই আপোনালোকক জনাব বিচাৰোঁ যে সেই কলটো বৰ্তমান যিজনে নেকি কৰি আছে অসমৰ বিভিন্ন মানুহলৈ, সেই কলটো সম্পূৰ্ণ ফেক কল। চৰকাৰৰ তৰফৰ পৰা এতিয়ালৈকে কোনো স্কিমে উলিওৱা নাই 25 লাখ টকা প্ৰদান কৰাটো। গতিকে আপোনালোকলৈ হয়তো কল আহিব পাৰে খুব শীঘ্ৰেই যে 12,000 টকা দিয়ক আৰু 25 লাখ টকা লৈ লওক। তো তেনেধৰণৰ কোনো ভুৱা কলতে আপোনালোকে ভুল নাযাব। যদি কিবা বেছি মানে উল্টা পুল্টা কৰা যেন পায়, পুলিচৰ ওচৰলৈ যাব আৰু সেই নম্বৰটোৰ ওপৰত এটা সুন্দৰকৈ কেছ দি দিব। বৰ্তমানে বানত বিধ্বস্ত হোৱা লাইকা দধিয়াবাসীৰ প্ৰায় 1,300 পৰিয়াললৈ আমাৰ অসম চৰকাৰৰ তৰফৰ পৰা প্ৰত্যেকটো পৰিয়াললৈকে 1 লাখ টকাকৈ সাহাৰ্য আগবঢ়াব বুলি ঘোষণা কৰিছে আমাৰ অসমৰ মুখ্যমন্ত্ৰীগৰাকীয়ে। তো বৰ্তমানে এইটো বাৰু খুব ভালেই পদক্ষেপ লৈছে তেওঁলোকে। তেওঁলোকৰ যিবোৰ নেকি ক্ষয় ক্ষতি হৈছিলে বানৰ ফলত, সেই বানৰ পৰা তেওঁলোকে অকণমান হ'লেও উদ্ধাৰ হ'ব পাৰিব, নহয় জানো? তো বন্ধু বান্ধৱীসকল, এইটো খুবেই ভাল খবৰ। গতিকে ইমান এটা ভাল খবৰৰ বাবে ভিডিঅ'টোত কিন্তু লাইক এটা নকৰাকৈ নাথাকিব। বন্ধুসকল, LPG গেছ বাৰু ফ্ৰীকৈ লাগিব নেকি? মই আপোনালোকক আজি জনাম যে আপোনালোকে কেনেকৈ LPG গেছ ফ্ৰীকৈ ল'ব পাৰিব। তো বন্ধু বান্ধৱীসকল, PayTMৰ তৰফৰ পৰা LPG গেছ ফ্ৰীকৈ প্ৰদান কৰি থকা হৈছে আৰু তাৰ লাষ্ট ডেট হৈছে 31 জানুৱাৰী। তো আপোনালোকে যদি 31 জানুৱাৰীৰ আগত আপোনালোকে PayTMৰ জৰিয়তে যদি যিকোনো কোম্পেনীৰ
আপোনালোকে গেছৰ চিলিণ্ডাৰ বুকিং কৰে তেনেহ'লে আপোনালোকে 100% কেশবেক পাব। অর্থাৎ আপোনালোকে যদি গেছৰ চিলিণ্ডাৰটো ধৰি লওক 800 টকা দি বুকিং কৰিলে তেনেহ'লে আপোনালোকৰ পেটিএমৰ ৱালেটত 800 টকাই ৰিটাৰ্ণ হ'ব বুলি দাবা কৰিছে পেটিএমৰ তৰফৰ পৰা। সেইটো মই কৰা নাই, কিন্তু সেইটো পেটিএমে কৰিছে। গতিকে আপোনালোকৰ ওপৰত ডিপেণ্ড কৰিব আপোনালোকে বুকিং কৰিবনে নকৰিব। মই কিন্তু এতিয়ালৈকে কৰা নাই বাৰু, গতিকে বাকী আপোনালোকৰ ওপৰত ডিপেণ্ড কৰিব বুকিং কৰে নকৰে। কিন্তু মোৰ খবৰ, মোৰ মানে কাম হৈছে আপোনালোকক খবৰ দিয়া, গতিকে মই আপোনালোকক খবৰটো দিলোঁ। যদি ভাল লাগিলে লাইক এটা কৰি থৈ যাব। বাৰুসকল আগবাঢ়িছোঁ ইয়াৰ পাছৰ খবৰটোৰ ফালে। টেকন'লজি বহুতেই ডেভেলপ হৈছে নহয় জানো? তো আপোনালোকে মোক বৰ্তমান ইউটিউবত চাই আছে টেকন'লজিৰ কাৰণেই। যদি টেকন'লজি নাথাকিলেহেঁতেন আপোনালোকে মোক হয়তো চিনিয়ে নাপালেহেঁতেন। তো বন্ধু বান্ধৱীসকল, MIয়ে নতুনকৈ এটা লঞ্চ কৰিছে টেকন'লজি। টেকন'লজিটোৰ কথা শুনিলে আপোনালোকে আচৰিত হ'ব। তো বন্ধু বান্ধৱীসকল, MIয়ে নতুনকৈ লঞ্চ কৰিছে তেওঁলোকে ৱায়াৰলেছ চাৰ্জাৰ। ৱায়াৰলেছ চাৰ্জাৰটো সাধাৰণ কথা, কাৰণ ৱায়াৰলেছ চাৰ্জাৰ এতিয়া বহু মোবাইলেই প্ৰদান কৰিলে। কিন্তু আটাইতকৈ ভাল কথাটো হৈছে যে এতিয়াৰে পৰা আপোনালোকে ৱায়াৰলেছলি আপোনাৰ ৰুমটোৰ ভিতৰতে এডাল চাৰ্জাৰেদি আপোনাৰ যিমানবোৰ নেকি MIৰ ডিভাইচ থাকিব সকলোবোৰ ডিভাইচ আপোনালোকে ৱায়াৰলেছলি চাৰ্জ কৰিব পাৰিব। ধৰি লওক আপুনি সেই ৱায়াৰলেছ চাৰ্জাৰডাল আপুনি প্লাগত লগাই থলে আৰু আপুনি যেতিয়াই আপোনাৰ ৰুমৰ ভিতৰত এণ্টাৰ হ'ব তেতিয়াই লগালগ আপোনাৰ মোবাইলটো অট'মেটিকলি চাৰ্জ হৈ যাব। কিমান এটা সুন্দৰ টেকন'লজি নহয়নে বাৰু? তো বন্ধুনে ক'লে এই টেকন'লজিটো যদি শীঘ্ৰে আমাৰ অসমত আহে তেনেহ'লে আপোনালোকে ল'বলৈ ইচ্ছুক হ'বনে নহ'ব মোক কমেণ্ট কৰি জনাই যাব। বন্ধুবান্ধৱীসকল, আমাৰ অসম অৰুণাচলকে ধৰি কেইবাখনো ৰাজ্যলৈ কেন্দ্ৰ চৰকাৰৰ তৰফৰ পৰা 1751 কোটি টকাৰ এক সাহাৰ্য আগবঢ়াইছে। ৰাজ সাহাৰ্য মানে আমাৰ অসমৰ লগতে অৰুণাচল প্ৰদেশ এনেধৰণৰ 5খন ৰাজ্যৰ যি নেকি অৰ্থনৈতিক ব্যৱস্থা, সেই অৰ্থনৈতিক ব্যৱস্থা উন্নত কৰিবৰ বাবে কেন্দ্ৰ চৰকাৰৰ তৰফৰ পৰা 1751 কোটি টকাৰে তেওঁলোকে বাজেট ঘোষণা কৰিছে। তো বন্ধু বান্ধৱীসকল, কেন্দ্ৰ চৰকাৰৰ পৰা যদি সঁচাকৈয়ে দিয়ে আৰু আমাৰ অসম চৰকাৰে যদি সঠিক কামত ব্যৱহাৰ কৰে আমাৰ অসমবাসীৰ বাবে তেনেহ'লে আমাৰ বাবে যথেষ্ট উপকৃত হ'ম ইয়াৰ পৰা। তো বন্ধুবান্ধৱীসকল, এইখিনিতে আপোনালোকে এবাৰ কমেণ্ট কৰি জনাওকচোন প্ৰকৃততে আমাৰ বৰ্তমানৰ চৰকাৰখনে আমাক সঁচাকৈয়ে উপকৃত কৰি আছে নে নাই কৰা, আপোনালোকৰ মতামত কি মোক কমেণ্ট কৰি জনাই যাব। প্ৰধানসকল আগবাঢ়িছোঁ ইয়াৰ পাছৰ একেবাৰে শেষৰটো খবৰৰ ফালে। শেষৰটো খবৰ হৈছে ইছৰোৰ পৰা ওলাই আহিছে। আমাৰ অসমৰ আমিনগাঁৱত আমাৰ অসমবাসীৰ বাবে প্ৰথমবাৰৰ বাবে, আজিলৈকে হয়তো হোৱা নাই, এয়া প্ৰথমবাৰৰ বাবে আমিনগাঁৱত স্থাপন কৰিব এটা ৰিচাৰ্চ চেণ্টাৰ। আৰু সেই ৰিচাৰ্চ চেণ্টাৰটো কোনো ধৰণৰ মানে সৰু সুৰা লেবৰটৰী চেবৰটৰী নহয়, কিন্তু যিবোৰ নেকি ৰকেট যায়, যিবোৰ নেকি মংগল গ্ৰহলৈ ধৰি লওক আমাৰ ৰকেট যায়, চন্দ্ৰয়ান গৈছিলে, সেই তেনেধৰণৰ এটা ৰিচাৰ্চ চেণ্টাৰ আমাৰ অসমৰ আমিনগাঁৱত বহাব। আৰু ইয়াৰ ফলত আমাৰ অসমৰ বহুতো যুৱক যুৱতী যিবোৰে নেকি নতুনকৈ ছায়েন্সৰ ক্ষেত্ৰত তেওঁলোকে অলপ আগ্ৰহী, যিবোৰে নেকি ছায়েণ্টিষ্ট হ'ম বুলি ভাবিছে, তেওঁলোকৰ বাবে এই খবৰটো খুবেই ভাল হ'ব। তো বন্ধু বান্ধৱীসকল, সামৰণি মাৰিছোঁ। ইমানকেইটা খবৰ আছিলে আজি দিব লগা, গতিকে খবৰকেইটা কেনেকুৱা পালে, কোনটো খবৰ বেছি ভাল লাগিলে মোক কমেণ্ট কৰি জনাবলৈ নাপাহৰিব। ভিডিঅ'টো যদি এতিয়ালৈকে লাইক কৰা নাই লাইক এটা কৰি দিব, যদি চেনেলটো ছাবস্ক্ৰাইব কৰা নাই চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। পুনৰ এটা ভিডিঅ'ত আপোনালোক সকলোকে লগ পোৱাৰ আশাৰে বৰ্তমানলৈ বিদায় মাগিছোঁ। ধন্যবাদ। জয় আই অসম।